বাবে বহুত ভাল খবর। আপনাকে 10 তারিখের পর এডমিট কার্ড ডাউনলোড করবো পারিব এবিইউবি ফাইনালি। বন্ধু সকল, মই আগতেও কৈছিল যে আপনাকে অতি সোনকালে এডমিট কার্ড ডাউনলোড করবো পারিব বলে, কিন্তু বহুতে কৈছিল ফেক আপডেট, তই কিয় ইমান মিছামিছি ভিডিও বনায়, তই কিয় অসম পুলিশের উপর ইমান ফেক আপডেট দি থাক। আর সেই সকল আজি মই উচিত উত্তর দিম, আর আপনাদের এই নোটিশন চাব পাৰিব, যেহেতু নোটিশন প্রকাশ পাইলে। আর আপনাদের 10 তারিখের পর এডমিট কার্ড ডাউনলোড করবো পাৰিব। সকল মই এইটো ভিডিও জানাবলৈ চেষ্টা করম, যদি আপনি পুন প্রথমবার কারণে এটাই কই দিব, লগতে বেল আইকনটো প্রেস করবো নাপাহৰিব, যেতিয়া মই এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ খবৰ দিবলৈ চেষ্টা কৰোঁ আপোনাৰ সকলোতকৈ আগত পাব। যাই কি নহওক, আজিৰ ভিডিও আমি আৰম্ভ কৰোঁ। চাওক বন্ধুসকল, মই যিহেতু ফাইনেলি আমাৰ বাগানত আছোঁ, আমাৰ বাগান মানে যিহেতু মই যোৱাকালি ঘৰত আহিছিলোঁ, সেইকাৰণে মই আজি বাগানত আহি ভিডিঅ'টো আপোনালোকৰ আপলোড কৰিছোঁ। এটা ধুনীয়া খবৰ, যিহেতু বন্ধুসকল 15খন ডিষ্ট্ৰিক্টৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব, 10 তাৰিখৰ পৰা ডাউনলোড কৰিব পাৰিব। আৰু আপোনালোকে এইখন নটিচ চাওক, আসাম ট্ৰিবিউনত প্ৰকাশ পাইছে, আৰু 10 তাৰিখৰ পৰা 100% চিয়'ৰ, যিহেতু অলৰেডি নটিচখন আহি গ'ল। আৰু আপোনালোকে কেইদিনমান বা কিছু মুহূৰ্তৰ পাছত হ'লেও আপোনালোকে ৱেবছাইটত পাব পাৰে, কিন্তু ৱেবছাইটত নাপালেও আপোনালোকে শংকিত নহ'ব, ভয় নহ'ব, 10 তাৰিখৰ পৰা এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। যিহেতু আসাম ট্ৰিবিউনত উল্লেখ কৰিছে এবিইউবি ফিজিকেল ডিষ্ট্ৰিক্টৰ 15খন ডিষ্ট্ৰিক্টৰ প্ৰথমতে PST অৰ্থাৎ ফিজিকেল টেষ্ট আৰম্ভ হ'ব। আৰু বন্ধুসকল, এইটো আছিলে অতি এটা সুন্দৰ খবৰ, যিহেতু 15খন ডিষ্ট্ৰিক্ট ধেমাজিৰ পৰা কামৰূপ মেট্ৰলৈকে সকলোবোৰ যি অন্তৰ্ভুক্ত আছে, মানে 15খন ডিষ্ট্ৰিক্ট, অৰ্থাৎ এইটোৱে ক'ব বিচাৰিছোঁ, যোৱাবাৰ যিকেইখন ডিষ্ট্ৰিক্টৰ ৰানিং বা এডমিট কাৰ্ড অহা নাছিলে সেইসকল জিলাৰ প্ৰথমত আহিব, আৰু যিসকল জিলাৰ প্ৰথমতে ফিজিকেল টেষ্ট আৰম্ভ হৈছিলে সেইখিনি এবাৰ লাষ্টত দিছে, অৰ্থাৎ উল্টাটো কৰি দিছে। যোৱাবাৰ যিকেইখন ডিষ্ট্ৰিক্টৰ প্ৰথমত হৈছিলে সেইখিনি এবাৰ লাষ্টত দিছে, আৰু যিকেইখিনি অহা নাছিলে সেইখিনি এবাৰ ফাৰ্ষ্টত দিছে, হয়তো আপোনালোকে গমেই পাইছে। আজিলৈ ইমানে ধন্যবাদ, যদি আপুনি পোন প্ৰথমবাৰ কাৰণে এতিয়া ছাবস্ক্ৰাইব কৰি থ'ব। আজিলৈ ইমানে ধন্যবাদ, জয় অসম।